হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আৰু সুস্থ আছে বুলি। আজি মই আপোনালোকৰ মাজলৈ ভেজ পোলাও ৰেচিপিটো লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো ভাল পাব। হয়তো বহুতে জানেই বনাবলৈ, তেওঁ মইনো আজি কেনেকৈ বনালোঁ ভেজ পোলাও ৰেচিপিটো আহকচোন চাওঁ। বেছি দেৰি নকৰি ইয়াতে 1 চামুচ ডাঙৰ গৰু ঘি দিছোঁ আৰু 1 চামুচ দিছোঁ। টোটেল মই 2 চামুচ গৰু ঘিউ দিছোঁ। এতিয়া মই ইয়াতে দি দিম তেজপাত আৰু 3টা ইলাচি আৰু 2ডোখৰ দালচেনি। গেছটো বঢ়াই দিম ফ্লেমটো। এতিয়া মই ইয়াতে দিম পিঁয়াজখিনি মই অকণমান এনেকৈ হাতেৰে মোহাৰি দিছোঁ, লেয়াৰখিনি যাতে ভালকৈ ওলাই যায়। মই ডাঙৰ 2টা পিঁয়াজ লৈছোঁ। ডাঙৰ 2টা পিঁয়াজ কাটি দিছোঁ। আপোনালোকে বেছিকৈ দিলেও দিব পাৰে। এতিয়া গেছটো মই বঢ়াই দিছোঁ অকণমান। এতিয়া আমি এইখিনি ভালদৰে ভাজি ল'ব লাগিব, ব্ৰাউন কালাৰ হোৱালৈকে। গেছটো অকণমান এতিয়া কমাই দিছোঁ, মিডিয়ামত ৰাখিছোঁ গেছটো। এতিয়া পিঁয়াজটো কেঁচা গোন্ধটো গলত ইয়াতে মই নহৰু আদা পেষ্টটো দি দিছোঁ। ভালকৈ মিলাই পেলাই অকণমান ভাজি ল'ম। ডাঙৰ আলু এটা এনেকৈ কাটি পেলাই দি দিছোঁ। গেছটো কমাই ল'ব, মিডিয়াম ৰাখিব খালি। এনেকৈ এতিয়া মই এইখিনি ভাজি ল'ম। 2 মিনিটমান ভাজি ল'ম আকৌ। এতিয়া আলুকণ ভাজি লোৱা পাছত এতিয়া মই ইয়াতে এটা মিডিয়াম চাইজৰ বিলাহী অকণমান ডাঙৰকৈ কাটি পেলাই ইয়াতে দি দিছোঁ। এতিয়া মই এতিয়া ভালদৰে মিক্স কৰি 5 মিনিটৰ কাৰণে ভাজি ল'ম। এতিয়া মই ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ, চাউলটো হিচাপত। আপোনালোকে যিমানটো চাউল দিয়ে সেইটো হিচাপত নিমখটো দিব। আৰু এতিয়া মই আকৌ এইখিনি অকণমান ভাজি ল'লোঁ। এতিয়া মই ইয়াতে বিন আৰু গাজৰ দিছোঁ কাটি পেলাই। এইখিনিও এতিয়া আকৌ ভালদৰে ভাজি ল'ম। 5 মিনিটৰ কাৰণে এইখিনি ভালদৰে ভাজি ল'ম। এইখিনি মই 5 মিনিট প্ৰায় ভাজি লোৱা হৈ গৈছে। এতিয়া মই ইয়াতে মটৰ দি দিছোঁ। এতিয়া মই আকৌ মটৰখিনি 5 মিনিটমান ভাজি ল'ম ভালদৰে। এতিয়া এইখিনি আমাৰ 5 মিনিট ভাজি লোৱা হৈ গৈছে, গোটেইখিনি হৈ গৈছে। এতিয়া মই চাউলখিনি মই ভালকৈ ধুই পেলাই থৈছিলোঁ। আপোনালোকে আধা ঘণ্টাৰ কাৰণে চাউলখিনি ধুই পেলাই তিয়াই ৰাখোঁ বুলিলেও ৰাখিব পাৰে, নিজৰ কথা। কিন্তু মই তিয়াই ৰখা নাই। এতিয়া মই এই চাউলখিনি ইয়াতে অলপকৈ দি দিম। মই বাচমতি চাউল লৈছোঁ, আপোনালোকে নৰ্মেল চাউলো ল'ব পাৰে, নিজৰ কথা কি চাউল লয়। বাচমতি চাউল হ'লে আৰু অকণমান খাবলৈও ভাল হয় আৰু দেখিবলৈও ধুনীয়া লাগে, দীঘল হয় যিহেতু। এইটো চাউলৰ খেতিও ভাল লাগে। আপোনালোকে যোনটো সুবিধা হয়, কেতিয়াবা ইটো চাউলো বনাব পাৰে, এইটো নাথাকিলে। এইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। তাৰপৰা বাকীখিনিও ইয়াতে দি দিম মিক্স কৰি। মই এতিয়া গোটেইখিনি চাউল দি পেলাই ভালদৰে মিক্স কৰি দিলোঁ। এতিয়া মই 10 মিনিটমান গেছটো মিডিয়াম কৰি পেলাই ভালকৈ ভাজি ল'ম চাউলখিনি। আৰু খুব লৰাই থাকিব যাতে তলফালে লাগি নধৰে। গেছটো খালি কমাই ৰাখিব। চাই লওক, দেখিবলৈ কি ধুনীয়া হৈছে। হৈ যোৱাৰ পাছততো আৰু বেছি ভাল হ'ব। মই 10 মিনিট ভালদৰে
গোটেই চাউলখিনি ভাজি ল'লোঁ। অকণমান কালাৰটো এতিয়া চেঞ্জ হৈ গৈছে। তো এতিয়া মই পানী দিবৰ কাৰণে এতিয়া মোৰ ভেজ পোলাওখিনি হৈ গৈছে। এতিয়া মই জোখত পানী দি দিম। তো অকণমান দি পেলাই জাষ্ট মিলাই লৈছোঁ গোটেইখিনি। বহুতে মোক ইনষ্টাগ্ৰামত আৰু ফেচবুকত সুধি আছিলে মই কিয় ইমান দিনৰ পৰা ভিডিঅ' দিব পৰা নাই। মই কিছুমান ঘৰৰ কামৰ ব্যস্ত হৈ আছিলোঁ, সেইবাবে দিব পৰা নাছিলোঁ। দিব পৰা নাই কাৰণে বহুত বেয়াও লাগিছিলে। থেংক ইউ বাৰু, আপোনালোকে ইমান মোক খবৰ কৰি আছিলে নিদিয়াৰ কাৰণে। তো ট্ৰাই কৰিম বাৰু দিবৰ কাৰণে, কিমান দিব পাৰোঁ নাজানো আৰু দিবলৈ বাৰু ট্ৰাই কৰিম। আমি গোটেইখিনি পানী ইয়াতে দি দিম জোখত, আকৌ ভালদৰে মিক্স কৰি দিম। এনেকৈ আপোনালোকে এদিন বনাই খাই চাবচোন, বহুত ভাল লাগিব ভেজ পোলাওটো। মই এই মগটোৰ জোখত আপোনাৰ 3.5 কাপ চাউলত 1 মগ, ডাঙৰ মগ হয় 1 মগ পানী দিছোঁ। ইমানটো জোখতে হৈ যাব পানী, ইমানটো জোখতে পানী হৈ যাব। এতিয়া মই কুকাৰৰ ঢাকনখন লগাই দিছোঁ। এতিয়া মই এটা চিটি মাৰিবলৈ দিম, তাৰপিছত আমাৰ পোলাওখিনি ৰেডি হৈ যাব। এইখিনি চাওকচোন, আমাৰ ভেজ পোলাওখিনি ৰেডি হৈ গ'ল। কি ধুনীয়া হৈছে, পূৰা এটা এটা হৈছে চাউলখিনি। এয়া চাওক। আৰু এনেদৰে আপোনালোকে গৰম হৈ থাকোঁতে তল ওপৰ কৰি পেলাই ভালদৰে লৰাই দিব, তেতিয়া চাউলখিনি এটা এটা ধুনীয়াকৈ হয়। যদি এনেকৈ ভাপতে ৰাখি দিয়ে তো মানে এটা এটা চাউলখিনি নহয়, তো আপোনালোকে গোটেইখিনি ভালদৰে মিক্স কৰি পেলাই লৰাই দিব। এয়া চাওকচোন, আমাৰ ভেজ পোলাওখিনি ৰেডি হৈ গ'ল। কি ধুনীয়া হৈছে দেখিবলৈ। এয়া মই ছাগলী মাংসৰ লগত ছাৰ্ভ কৰিছোঁ। আপোনালোকে যেনেকৈ মন যায় তেনেকৈ খাব পাৰে। ডিমৰ দমৰ লগতো খাব পাৰে, মাছৰ লগতো খাব পাৰে, সকলো ধৰণৰ চব্জিৰ লগত আপোনালোকে পোলাওটো খাব পাৰে। এনেকৈ বনাই দেখিবলৈ কি ধুনীয়া হৈছে চাওকচোন, খায়ো বহুত ভাল লাগিলে। আপোনালোকে এনেকৈ যদি কেতিয়াবা বনোৱা নাই তো বনাই চাওকচোন, খাই বহুত বেছি ভাল লাগিলে। আপোনালোকেও ভাল পাব। আশা কৰিছোঁ আজি এই ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো অন কৰি থ'ব, যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। তো আজিলৈ আহিলোঁ। টেক কেয়াৰ এণ্ড বাই বাই।